উজনিত সক্ৰিয় হৈছে সৰ্বানন্দ সোণোৱাল। হেৰুৱা শক্তি পুনৰ উদ্ধাৰত নামিছে সৰ্বানন্দ সোণোৱাল। সোণোৱালৰ তৎপৰতাত ৰাজ্যিক বিজেপিৰ অভ্যন্তৰত ধুমুহা। পাঁচ ৰাজ্য নিৰ্বাচনৰ পাছতেই অসম বিজেপিত নতুন সমীকৰণ। পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ পাছতেই অসম বিজেপিৰ সাংগঠনিক স্তৰত দেখিবলৈ পোৱা যাব কেতবোৰ অবিশ্বাস্য সাল সলনি। ইয়াকে লৈ অটল বিহাৰী বাজপেয়ী ভৱনত আৰম্ভ হৈছে সৰব চৰ্চা। বৰ্তমানৰ সভাপতি ভৱেশ কলিতাৰ বিদায় আৰু নতুন সভাপতিৰ নিযুক্তিক লৈ বিজেপিৰ শিবিৰে শিবিৰে চলিছে ব্যাপক কুচকাৱাজ। কিন্তু হঠাৎ অসম বিজেপিত অধিক সক্ৰিয় হৈ পৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, যাৰ বাবে নতুন সভাপতি কেন্দ্ৰিক চৰ্চাই লাভ কৰিছে নতুন মাত্ৰা। বিশেষকৈ উজনি অসমৰ ৰাজনীতিত এক প্ৰকাৰ নতুন ৰূপত আত্মপ্ৰকাশ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে। পূৰ্বৰ আৰামপ্ৰিয় বুলি থকা বদনাম আঁতৰাই সৰ্বানন্দ সোণোৱালে চলাথ কৰিছে উজনি অসমৰ ইখনৰ পাছত সিখন গাঁও, নগৰ, পঞ্চায়ত। বিজেপি সূত্ৰৰ খবৰ অনুসৰি 2024ৰ লোকসভা নিৰ্বাচনত ডিব্ৰুগড় লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কুচকাৱাজ আৰম্ভ কৰিছে সৰ্বানন্দ সোণোৱালে, যাৰ বাবে তেওঁক সঘনাই দেখিবলৈ পোৱা গৈছে উজনি অসমৰ বিভিন্ন স্থানত। 2021ৰ লোকসভা নিৰ্বাচনৰ পাছৰে পৰা অসমৰ ৰাজনীতিত এক প্ৰকাৰ নিষ্প্ৰভ হৈ পৰিছিল সৰ্বানন্দ সোণোৱাল। তাৰ বিপৰীতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৈ পৰিছিল দল আৰু চৰকাৰৰ সৰ্বেসৰ্বা। পৰিণতিত সৰ্বানন্দ সোণোৱালৰ শিবিৰটো ৰাজ্যৰ ৰাজনীতিত এলাগী হৈ পৰিছিল। কিন্তু হঠাৎ যেন যুদ্ধ বিৰতিৰ চৰ্ত ভংগ কৰি অসমৰ ৰাজনীতিত পূৰ্বতকৈও অধিক সক্ৰিয় হৈ পৰিছে সৰ্বানন্দ সোণোৱাল। শেহতীয়াকৈ তেওঁ পূৰ্বৰ ঘনিষ্ঠ ব্যক্তিসকলৰ সৈতে ধাৰাবাহিক বৈঠকত মিলিত হৈছে। আনকি 2021ৰ পাছৰে পৰা সৰ্বানন্দ সোণোৱালৰ সৈতে দূৰত্ব বজাই ৰাখিব বিচৰা বহু নেতায়ো পুনৰ গোপনে সোণোৱালৰ কাষ চাপিবৰ চেষ্টা আৰম্ভ কৰিছে। সৰ্বানন্দ সোণোৱালক আকৌ সক্ৰিয় ৰূপত দেখিবলৈ পাই হেৰুৱা আত্মবিশ্বাস যেন ঘূৰাই পাইছে ৰাজ্যিক বিজেপিৰ এছাম প্ৰবীণ নেতাই। মুঠৰ ওপৰত আকৌ অসমৰ ৰাজনীতিত এঘৰি যুঁজিবলৈ সাজু হৈ উঠিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী। বিশেষকৈ উজনি অসমৰ ৰাজনীতিত নিজৰ কৰ্তৃত্ব পুনৰবাৰ স্থাপনৰ বাবে যুদ্ধংদেহী তৎপৰতা আৰম্ভ কৰিছে সৰ্বানন্দ সোণোৱালে। সোণোৱালৰ এই তৎপৰতাই বিজেপিৰ আন এটা শিবিৰৰ উদ্বেগ দুগুণে বৃদ্ধি কৰিছে। কোনো পৰিস্থিতিতেই যাতে সৰ্বানন্দ সোণোৱাল উজনি অসমৰ একমাত্ৰ প্ৰভাৱশালী নেতা হৈ উঠিব নোৱাৰে, তাৰ বাবে বাজপেয়ী ভৱনত ৰচনা কৰা হৈছে নতুন সমীকৰণৰ। এই সমীকৰণৰ অংশ হিচাপে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব পবিত্ৰ গগৈক ৰাজ্যিক বিজেপিৰ সভাপতি হিচাপে নিযুক্ত কৰাৰ তৎপৰতা আৰম্ভ কৰিছে এটা বিশেষ শিবিৰে, য'ত আঁৰৰ পৰাই সাৰ পানী যোগাইছে আৰ এছ এছৰ এগৰাকী প্ৰবীণ নেতাই। এগৰাকী আৰ এছ এছ নেতাই বিগত সময়ছোৱাতো পবিত্ৰ গগৈৰ ৰাজনৈতিক উত্থানত অনুঘটকৰ ভূমিকা লৈছিল। এইবাৰো তেওঁ উজনি আৰু আহোম সম্প্ৰদায়ৰ কাৰ্ডখন ব্যৱহাৰ কৰি পবিত্ৰ গগৈক সভাপতি পাতিবলৈ তৎপৰ হৈ পৰাৰ খবৰ আহি পৰিছে। ইয়াৰ বিপৰীতে পৰৱৰ্তী সভাপতি পদৰ বাবে সৰ্বানন্দ সোণোৱালৰ পচন্দৰ ব্যক্তিগৰাকী আছিল ৰামেশ্বৰ তেলী। কিন্তু সোণোৱালৰ ঘনিষ্ঠ হিচাপে পৰিচিত ৰামেশ্বৰ তেলী যাতে কোনো কাৰণতে সভাপতি হ'ব নোৱাৰে তাৰ প্ৰতিও বিজেপিৰ এটা মহল সচেতন হৈ পৰিছে। হয়তো এনেবোৰ কাৰণতে অনাগত সময়ত দেখা পোৱা যাব পাৰে আহোম জনগোষ্ঠীৰ কোনো সংগঠনৰ বিজেপিৰ বিৰুদ্ধে ক্ষোভ। তাৰে আছিলালৈ পবিত্ৰ গগৈক দিয়া হ'ব পাৰে দলৰ সভাপতিৰ দায়িত্ব। অৰ্থাৎ উজনিত বিজেপিৰ ক্ষমতাৰ অভিকেন্দ্ৰ যাতে এটা হৈ নাথাকে তাৰেই ৰণকৌশল ৰচনা হৈ আছে দিছপুৰৰ লগতে বাজপেয়ী ভৱন আৰু আৰ এছ এছ শিবিৰতো। সমাগত পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পাছতেই দেখা যাব এই সকলো ৰণকৌশলৰ মুকলি প্ৰয়োগ। ৰাজ্যিক বিজেপিত কৰ্তৃত্ব স্থাপনৰ ক্ষেত্ৰত কোনে শেষ হাঁহি মাৰিব পাৰে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক রিপোর্ট দ্য ক্রস কারেন্ট।